আজি ফোর্থ ডে হয়েছে তেখেতর ইনসিডেন্ট হওয়ার পিছত ময়না নায়ক ছয়জনী এটা হেমোডাইনামিকলি স্টেবল আছে পালস 53 বিপি 112 বাই 52 জিসিএস গ্লাসগো কমা স্কেল অফ 15 বাই 15 এইটো ইম্পর্টেন্ট সেইকাৰণে তেখেত কালি আমি এক ইউনিট ব্লাড দিছোঁ আর এতিয়া আজি অ্যালবুমিন দিয়া হব অ্যালবুমিন দিয়ে তিনিটা র এরিয়া থাকিলে অ্যালবুমিন দিয়ে আর আমি প্লাস্টিক সার্জারি ভাবি আছে প্লাস্টিক সার্জারি আন্ডারত এই ইন্টারনাল ট্রান্সফার হব এখানে ইমান একো এক্সট্রা কাম নহয় এতিয়া যেহেতু জেনারেল সার্জারি আন্ডারত আছে মেবি আজি পৰা প্লাস্টিক সার্জারি আন্ডারত কেসটি গুছি যাব অর্থোপেডিক্সৰ ফ্ৰেকচাৰটোৰ কাৰণে দে অৰ্থোপেডিক্সে এতিয়াও ক্লিয়েৰেন্স দিয়া নাই ফৰ চাৰ্জাৰী আৰু পোষ্টে কাষ্ট দিয়া আছে সেইকাৰণে সেইটো চিন্তা কৰিব নালাগে উই উইল টেক এ কল ওৱান্স দ্য পেচেণ্ট বিকামছ ষ্টেবিলাইজ চাওক এই মেচিনত বস্তুটো চুলিখিনি হেয়া কৰি পেলাই ৰ উইণ্ড এটা আছে তো ডেফিনেটলি চান্সেছ অফ ইনফেকশ্যন ইজ দে কিন্তু এতিয়ালৈকে ছেপ্টিচিমিয়া দেখা দিয়া নাই আৰু ব্লাড কাউণ্টটো যোনটো আমাৰ যোনটো ইণ্ডিকেটৰ্ছ সেই ইণ্ডিকেটৰ্ছৰ ব্লাড কাউণ্ট ইজ জাষ্ট 12,000 সেইকাৰণে আমি এতিয়া ছেপ্সিছৰ ফালে গৈছে বুলি আমি ক'ব নোৱাৰোঁ আৰু পেচেণ্টে নৰ্মেলি খাই আছে আজিৰ পৰা কালিলৈকে অৰেল ডায়েট দিয়া আছিল লিকুইড ডায়েট আজিৰ পৰা নৰ্মেল অৰেল ডায়েট দিয়া কথা আজি নৰ্মেল ভাত খালে তেখেতৰ আৰু জোৰ আহিব আৰু বহি পেলাই কথা চথা পাতিব পাৰিব ডেফিনেটলি ইয়াতে জি এম চিত অহাৰ পৰা জি এম চিলৈ মানে 19 তাৰিখৰ পৰা আজি ফোৰ্থ ডে আজি অকণ ইম্প্ৰুভমেণ্ট আছে কিন্তু ইটছ এ গাৰ্ডেড ৰেছপঞ্চ আমাৰ ডাক্তৰৰ ফালৰ পৰা উই আৰ ট্ৰাইং অৰ বেষ্ট নট টু হেভ এনি চৰ্ট অফ ইনফেকশ্যন টু দ্য পেচেণ্ট পেচেণ্ট ইজ এতিয়াতো পেচেণ্ট নৰ্মেলে আছে গোটেইখিনি সেইকাৰণে পেচেণ্ট ইজ আউট অফ ডেঞ্জাৰ কিন্তু তাৰ লগত কি কি ইনফেকশ্যন আহিব পাৰে বা কি হয় দেটছ এ ডিফাৰেণ্ট ইছ্যু সেইকাৰণে কিন্তু টেকনিকেলি স্পীকিং পেচেণ্ট ইজ আউট অফ ডেঞ্জাৰ